মোৰো মন যায় তোমাৰ মৰমবোৰ হৃদয়ৰ জুলুঙাত ভৰাই ল'বলৈ। মন যায় তোমাক চুই চাবলৈ, তোমাৰ গুলপীয়া গালত এটি চুমা আঁকিবলৈ। কিন্তু মই স্তব্ধ, কাৰণ মই নিবনুৱা। প্ৰেমিক চৰাই হৈ তোমাৰ সতে উৰিব মন যায়। কাজল সনাৰু চকুত ৰঙীন সপোনৰ জোনাক সিঁচিব মন যায়। মন যায় তোমাক নিজৰ কৰি সুখ দুখবোৰ ভগাই ল'বলৈ। নতুন জীৱনৰ সতে শৈশৱৰ দিনবোৰ আকৌ উপভোগ কৰিবলৈ মন যায়। কিন্তু মই স্তব্ধ, কাৰণ মই নিবনুৱা। তুমি জানো পাৰিবা কোমল বিচনাৰ উমবোৰ মোৰ বুকুত বিচাৰিব? পাৰিবা জানো তুমি মোৰ লেতেৰা কঠিন হাতৰ ৰেখাত তোমাৰ প্ৰতি মৰম বিচাৰিব? ৰচিব পাৰিবা মোৰ ভঙা চুপুৰিত পূৰ্ণতাৰ সপোন? যদি পাৰা কবা, তেতিয়ালৈ মই স্তব্ধ, কাৰণ মই নিবনুৱা। তুমি পচন্দ কৰা কাপোৰযোৰ মই যদি আনি দিব নোৱাৰো, তুমি ভাল পোৱা পিজ্জা বাৰ্গাৰ, আৰু যদি মই দিব নোৱাৰো তুমি ভাল পোৱা লিপষ্টিক কাজল, তুমি পাৰিবা জানো মোৰ ব্যৰ্থতাৰ সমনীয়াবোৰক তাচ্ছিল্য নকৰাকৈ আঁকোৱালি ল'ব? যদি পাৰা কবা, তেতিয়ালৈ মই স্তব্ধ, কাৰণ মই নিবনুৱা। যদি মোৰ উশাহত তোমাৰ জীৱন বিচাৰি পোৱা, তেন্তে কবা তোমাক নিশাহো উপহাৰ দিম। ভাল পাব পৰা হৃদয়খন আৰু দান দিব পৰা জীৱনটোৰ বাহিৰে মোৰ আছেনো কি? সপোন খেদি খেদি নাভাগৰা মই শুনি শুনি ভাগৰিছো সেই একেই প্ৰশ্ন, কি কৰা তুমি? স্তব্ধ মই, কাৰণ মই নিবনুৱা।